নমস্কার মই নিজুমণিয়ে মোৰ চেনেল স্বপ্ন কিটচেনলৈ আপোনালোকক স্বাগতম জনালোঁ আজি আপোনালোকৰ আগলৈ লৈ আহিছোঁ নাৰিকলৰ চাটনিৰ এটা ৰেচিপি প্ৰথমে এটা নাৰিকল লৈ টুকুৰা টুকুৰকৈ কাটি তাৰ ক'লা বাকলিখিনি গুচাই ল'লোঁ বগা তিল কেইটামান শুকানে ফ্ৰাই পেনখনত ভাজি লৈছোঁ আৰু বাদাম কেইটামানো শুকানে ভাজি লৈছোঁ নাৰিকল গোটেইখিনি লোৱা নাই চাটনিৰ বাবে অলপহে লৈছোঁ এয়া নাৰিকল কেঁচা জলকীয়া দুটা কেইটুকুৰামান আদা আৰু বাদামখিনি লৈ লৈছোঁ একেলগে গোটেইখিনি এতিয়া মিক্সিত দি গৈছোঁ বাদামকেইটা শুকানে ভজাৰ পাছত বাকলিখিনি অলপ অলপ গুচাই ল'লোঁ শুকানে ভাজি লোৱা বগা তিল ডাঙৰ চামুচেৰে দুচামুচ ইয়াত দি দিলোঁ জোখমতে অকণমান নিমখ দিছোঁ আৰু লগতে অকণমান পানী দিছোঁ গোটেইখিনি একেলগে মিক্সিত পিচি ল'লোঁ আৰু এয়া নাৰিকলৰ চাটনি তৈয়াৰ হৈ গ'ল মিক্সি বাতিটোৰ পৰা নাৰিকলৰ চাটনিখিনি বাউল এটালৈ উলিয়াই ল'লোঁ আৰু তাৰপাছত কি কৰি যাম আপোনালোকক দেখুৱাই যাম এনেদৰে নাৰিকলৰ চাটনি বনাই আমি ইডলি ডোচা ভাত ৰুটি লুচি পুৰি সকলোৰে লগতে খাব পাৰোঁ এনেদৰে নাৰিকলৰ চাটনি খাই বহুত বেছি ভাল লাগে আৰু এতিয়া এয়া চাম্ভাৰ কৰা হেতাখনত দুচামুচ মিঠাতেল দি তাতে আধা চামুচ ক'লা সৰিয়হ দিছোঁ ইয়াতে এতিয়া এটা ডাঙৰ চাইজৰ শুকান জলকীয়া দুটুকুৰা কৰি দিছোঁ আৰু লগতে দিছোঁ এচামুচমান হ'ব নৰসিংহৰ পাত এনেদৰে তাৰকা মাৰিছোঁ তাৰকাটো ইমান সুন্দৰকৈ মৰা হৈছে যে জুই উঠি গৈছে জুই উঠাৰ কাৰণে কেমেৰাটো আঁতৰাই আনিব লগা হ'ল আপোনালোকক দেখুৱাব নোৱাৰিলোঁ আৰু এতিয়া এইখিনি নাৰিকলৰ চাটনিখিনিৰ ওপৰত দি দিছোঁ ইমান সুন্দৰ হৈছে চাওকচোন একেবাৰে কম সময়তে আৰু সহজতে বনাব পৰা এই চাটনিবিধ মই এনেকৈ বনালোঁ আপোনালোকেও বনাই চাবচোন কেনে হয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ